জুবিন গাৰ্গে মৃত্যুৰ সময়ত কি বুলি মাত লগাইছিল আপোনালোকে গম পাব এই ভিডিঅ'টোত আপোনালোকে সকলোৱে গম পাব জুবিন গাৰ্গে মৃত্যুৰ সময়ছোৱাত কি বুলি মাত লগাইছিল অতিকৈ দুখ লগা কথা মই আপোনালোকৰ আগত এই ভিডিঅ'টোত কৈ দিম বৰ্তমান সময়ত নিউজত গম পোৱা গৈছে জুবিন গাৰ্গৰ বাদ্যযন্ত্ৰ বজোৱা শেখৰজ্যোতি গোস্বামীয়ে মুখ খুলিছে আৰু কি বুলি কৈছে হয়তো ইতিমধ্যে আপোনালোকে সকলোৱে গম পাইছে শ্বেখৰজ্যোতি গোস্বামীয়ে কি বুলি কৈছে ইতিমধ্যে প্ৰতিটো নিউজ চেনেলত এতিয়া বাজিছে শ্বেখজ্যোতি গোস্বামীয়ে কি বুলি কৈছে প্ৰত্যেকটো নিউজ চেনেলত এতিয়া বাজিছে শ্বেখজ্যোতি গোস্বামীয়ে প্ৰথম অৱস্থাত কি বুলি ভাষ্য দিছিল আৰু সেই পূৰ্বভাষ্য এতিয়া সলাই পেলালে অতিকৈ দুখ লগা কথা জুবিন গাৰ্গে মৃত্যুৰ সময়ত কি বুলি কৈছিল আপোনালোকে গম পাব এই ভিডিঅ'টোত আৰু মই যেতিয়াই কৈ দিম আৰু কৈ দিয়াৰ লগে লগে আপোনালোকে কান্দি পেলাব আপোনালোকে দুখ কৰিব এতিয়া কথা হ'ল শেখজ্যোতি গোস্বামীয়ে জুবিন গাৰ্গক মানে জুবিন গাৰ্গৰ কথা কৈ দিছে কেনেকৈ জুবিন গাৰ্গক হত্যা কৰিলে চিদ্ধাৰ্থ শৰ্মা শ্যামকানু মহন্ত চিদ্ধাৰ্থ শৰ্মাই কেনেকৈ কি কৰিছিল আৰু লগত সহযোগ কৰিছিল শ্যামকানু মহন্তই অলৰেডি এইখিনি কথা জুবিন গাৰ্গৰ বাদ্যযন্ত্ৰ বজোৱা শেখজ্যোতি গোস্বামীয়ে কৈ পেলাইছে জুবিন গাৰ্গক অসাধ্য অখাদ্য খুৱাই হত্যা কৰিলে আৰু অলৰেডি এটা গোচৰো ৰুজু কৰিছে চি আই ডিৰ ফালৰ পৰা যিটো গোচৰ হয় সেই গোচৰটো হত্যাকাণ্ডৰ গোচৰ ইতিমধ্যে এটা গোচৰ ৰুজু কৰি দিছে তো এতিয়া কথা হ'ল যদিহে শেখৰে কোৱা কথাখিনি যদি সত্য হয় তেন্তে শ্যামকানু মহন্তই চুদ্ধাৰ্থ চুদ্ধাৰ্থ শৰ্মাও কি শাস্তি হ'ব কি শাস্তি হ'ব পাৰে যাৱজ্জীৱন কাৰাদণ্ড নে এই পৃথিৱীৰ পৰা চিৰ বিদায় দিব কি শাস্তি দিব ইমান এটা ডাঙৰ কাম কৰিলে আমাৰ অসমৰ সম্পদ যিহেতুকে আমাৰ অসমৰ সম্পদ কাঢ়ি লৈ গ'ল ইমান লগত থাকি মানে যোনটো বিশ্বাস বোলা বস্তুটো দেই এতিয়া বৰ্তমান সময়ত বিশ্বাস বোলা বস্তুটো একেবাৰে নোহোৱাই হৈ থাকিলে মানে বিশ্বাস কাক কৰিম যিহেতুকে জুবিন গাৰ্গৰ লগত ছাঁটোৰ দৰে লাগি থাকে গৰিমাবও এখনক নাথাকিলেও সিদ্ধাৰ্থ সিদ্ধাৰ্থ শৰ্মা সিদ্ধাৰ্থ শৰ্মা জুবিন গাৰ্গৰ লগত থাকেই বহুতে কয় জুবিন গাৰ্গৰ দ্বিতীয় পত্নী সিদ্ধাৰ্থ শৰ্মা সিদ্ধাৰ্থক দ্বিতীয় পত্নী বুলি কয় ইমান চাহটো দৰে লাগি থাকে ইমান কেয়াৰ লয় তেহে মানুহটোৱে কিয় এনেকৈ অসাধ্য খুৱাই দিলে এই অভিযোগ শ্যাম বাদ্যযন্ত্ৰ বজোৱা শেখৰজ্যোতি গোস্বামীয়ে বিষ হোৱা কথাটো এইটো অসাধ্য খোৱা কথাটো শেখৰজ্যোতি শেখৰজ্যোতি গোস্বামীয়ে কোৱা কথা দেই অখাদ্য খোৱা কথাটো অঁ এতিয়া সিদ্ধাৰ্থ শৰ্মাই কিয়হে অখাদ্য খোৱাবলগা হ'ল তাৰ আৰু ৰহস্য কি কিয় কি জগহ লগালে জুবিন গাৰ্গে কি জগহ লগালে সেইটো মেইন কথা কিয় খুৱাব লা খাবলগীয়া হ'ল এইটো বৰ ডাঙৰ কথা নহয় এনেকৈ দেখোন মানুহক আমি বিশ্বাস কৰিব নোৱাৰিম দেখোন আৰু বিশ্বাসৰ অবিহনে দেখোন আমি চলিবও নোৱাৰিম আমাৰ বন্ধুত্ব লাগিব অঁ বিশ্বাসটো আমি কৰিব লাগিব বিশ্বাস যদি মানুহক নকওঁ এনেকৈ আমি কেনেকৈ চলিম এইটো আপোনালোকৰ কথাটো এবাৰ ভাবি চাওকচোন বিশ্বাস বোলা বস্তুটো একেবাৰে কিবা হয় বুলি দেখোন ইমান লগত থাকে ইমান কেয়াৰহে ল'ব লাগিছিল আৰু অলৰেডি ভিডিঅ'বিলাকতো আমি গম পাইছিলোঁ আমাৰতো সকলো ৰাইজই এইটোৱে মানে সন্দেহ যেন জুবিন গাৰ্গক ইহঁতি হত্যা কৰিলে এইটো সাধাৰণ মৃত্যু নহয় আমি অসমবাসীৰ ৰাইজেতো এনেকৈ কৈয়ে আছোঁ এতিয়া সেই কথাটো হ'বলৈ গৈ আছে শ্বেখজ্যোতি গোস্বামীয়ে অলৰেডি মোক খুলিছে যদি সঁচা হয় তেতিয়াহ'লে আমি সন্দেহ কৰি থকা কথাটোৱে সত্য আচলতে জুবিন গাৰ্গক ইমান এটা শাস্তি দিব নালাগিছিল এনেকৈ অসাধ্য খুৱাই মাৰিব নালাগিছিল ইয়াৰ কিন্তু শাস্তি তামাম হ'ব লাগিব কিন্তু দেই আমি অসমবাসী ৰাইজে কিন্তু এই নিদিওঁ এই হত্যাকাৰীকেইটাও তামাম শাস্তি হ'ব লাগিব এইটোৱে ক'লোঁ আৰু ইতিমধ্যে সকলো কথা জল জল পট পটকৈ ওলাই পৰিছে আৰু লগতে আৰু লগতে পষ্টমৰ্টম ৰিপৰ্টো ওলাই পৰিছে গৰুমা বৌ হাতত দিয়া গৈছে আৰু দিব মানে মতলব দিব আৰু লগতে গৰিমা বৌক কৈছেও যেন গৰিমা বৌ ওপৰত ডিপেণ্ড কৰিব গৰিমাৰ ওপৰত ডিপেণ্ড কৰিব যেন জুবিন গাৰ্গৰ প'ষ্টমৰ্টম ৰিপৰ্ট ৰাজহুৱা কৰে নে নকৰে তো গৰিমা বৌকো এইটো অনুৰোধ কৰিছোঁ আচলতে জুবিন গাৰ্গ অকল আপোনাৰেই গিৰিয়েক নাছিল জুবিন গাৰ্গ অকল আপোনাৰেই গিৰিয়েক নহয় অসমৰ সম্পদ এইটোৱে ক'লোঁ অসমৰ প্ৰতিজন লোকৰেই বুকুৰ আপোন হয় সেইটো কাৰণে আপোনাক অনুৰোধ কৰিছোঁ পাৰিলে আপুনি ৰাজহুৱা কৰিবলৈ চেষ্টা কৰিব যদি আপুনি যদি ৰাজহুৱা নকৰে নহয় তেতিয়া আকৌ বেলেগ এটা কিবা সন্দেহৰ দৃষ্টিয়ে চাব যিহেতুকে আপোনাৰ ওপৰতটো বহুতে ট্ৰ'ল কৰিছিল সমালোচনা কৰিছিল যাতে সেই কথাটো আকৌ আপোনাৰ ওপৰত যাতে ট্ৰলিং নহয় আপুনিতো ইমান কষ্টত আছে ন কষ্টত থকাৰ পাছতো আপোনাক ট'ল কৰিলে যেতিয়া আপুনি ফেচবুকত লাইভ দি সিদ্ধাৰ্থ শৰ্মাৰ ওপৰত মানে বচোৱা কথা কৈছিল ন তেতিয়া আপোনাক কিমান কিমান কি সমালোচনা কৰিলে তো এই পষ্টমৰ্টম ৰিপৰ্টটো আপুনি ৰাজহুৱা নোকোৱাকৈ মানে ৰাজহুৱা কৰি দিব অনুৰোধ কৰিছোঁ প্ৰতিজন লোকেই কৈ আছে ৰাজহুৱা কৰিবৰ কাৰণে যদি আপুনি ৰাজহুৱা নকৰে নহয় তেতিয়া আপোনাক আকৌ সমালোচনা কৰি দিব তো সেইটো কাৰণে অনুৰোধ কৰিছোঁ পাৰিলে ৰাজহুৱা কৰি দিবচোন আমাৰ জানিবলৈ মন যায় প'ষ্টমৰ্টম ৰিপৰ্টটোত কি আছেনো প্ৰতিজন অসম অসমৰ প্ৰতিজন লোকৰে জানিবলৈ মন যায় তো সেইকাৰণে অনুৰোধ কৰিছোঁ যদি পাৰে আপুনি ৰাজহুৱা কৰিবলৈ চেষ্টা কৰিব এইটো অনুৰোধ অনুৰোধেই কৰিছোঁ আপোনাক দেই অনুৰোধ কৰিছোঁ পাৰিলে এইটো ৰাজহুৱা কৰিব তো এতিয়া মই ক'ব বিচাৰিছোঁ জুবিন গাৰ্গে মৃত্যুৰ সময়ত কি বুলি কৈছিল এইটো মই ক'ব নালাগে প্ৰতিজন লোকেই জানে হাঁহ কুকুৰা এটা মাৰিলে মানে হাঁহ কুকুৰাটোক কেনেকুৱা কৰি থাকে পটককৈ জীৱটো ওলাই যায় জানো নাযায় নহয় কিমান ধপধপাব কিমান কি কৰিব এতিয়া জুবিন গাৰ্গেও সেই মৃত্যুৰ ক্ষণত কিমান চাগৈ কৈছে কাকতি মিনতি কৈছে মোক বচা মোক ৰক্ষা কৰ মোক চিকিৎসালয়লৈ নে খুব সম্ভৱ তেনেকৈ কৈছে নহয় তে এই এই হত্যাকাৰীকেইটাই হ সেইটো কথা নুশুনিলে কিমান চাগৈ জুবিন গাই কিমান কান্দিছে তথি কিয় মোক এনেকুৱা কৰিলি মোক নামাৰিবি মোক বচা সেইখিনিতো কিমান কৈছে সেইখিনি চাগে কেমেৰাত চাগে সিহঁতৰ আৱদ্ধ হৈ থাকিব পাৰে মানে যোনটো সেই অন্তিমৰ যোনটো মুহূৰ্ত সিহঁতে জুবিন গাৰ্গৰ মৃত্যু কিৰিলি উপভোগ কৰিলে তো এতিয়া আমি উপভোগ কৰিব বিচাৰোঁ সিদ্ধাৰ্থ শৰ্মা শ্যামকানু মহন্তৰ যোনটো মৃত্যু সেই মৃত্যুৰ যি মুহূৰ্তটো সেইটো আমি উপভোগ কৰিব বিচাৰোঁ জুবিন গাৰ্গৰ মৃত্যু উপভোগ কৰিলে মৃত্যুৰ ক্ষণ গণি থকা এক মানে এটা এটা পল এটা এটা সময় সিহঁতে উপভোগ কৰিলে তো এতিয়া আমি উপভোগ কৰিম শ্যামকানু মহন্ত সিদ্ধাৰ্থ শৰ্মাও মৃত্যু হৈ থকা সেই মুহূৰ্তটো আমি উপভোগ কৰিম তো ইমানখিনিয়ে ক'লোঁ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট এমাই থাকিব ধন্যবাদ